যোৱা 22 তাৰিখে আমি ডাক্তৰ কেশৰ সংক্ৰান্তে দুজনক গ্ৰেপ্তাৰ কৰিছিলোঁ তেওঁলোকৰ ভাষ্যৰ ওপৰত ভিত্তি কৰি আমি আজি গ্ৰেপ্তাৰ হৈছোঁ আৰু এই তদন্ত কৰি থকা হৈছে তাজন মণ্ডল আমি তদন্ত কৰি থকা হৈছে বিজয় চৰকাৰ তেওঁৰ ভাষ্যৰ ওপৰত ভিত্তি কৰি আমি গ্ৰেপ্তাৰ কৰিছোঁ আৰু বৰ্তমান তদন্ত কৰি থকা হৈছে তেওঁ ইয়াতে বঙাইগাঁৱৰ পৰা পোৱা গৈছে বঙাইগাঁৱতে আছিল বঙাইগাঁও পুলিচত হয় তেওঁ এবি কনিষ্টেবল হয় পুলিচৰ